हेलो फ्रेंड्स आहक आज रेसिपिটো आरम्भ करूँ। एया मैं कुकारात 2 पिस माछ दी लैছোঁ, दुटा बिलाही ली लैছোঁ, दुटा पियाज मिडियम साइजर और काजू 6-7 टुकुरा बा बेसिও ল'ব পাৰে কমও ল'ব পাৰে। पानी 300 ml दी लैছোঁ ইয়াতে और এইটো 10 মিনিটৰ কাৰণে সিজাব দিম। এইখিনি উতল আহিছে আৰু এতিয়া মই সাফা কৰি লোৱা পটলখিনি দি দিম। এইটো মই স্কিনখিনি অকল সাফা কৰিছোঁ, দুইটা সাফা নাই কৰা। 2-3 মিনিট সময় বইল কৰি পেলাই মই পটলখিনি উঠাই দিম। পটলখিনি বেছি সময় বইল কৰিব নালাগে। এতিয়া মই জুইটো অফ কৰি দিছোঁ আৰু গোটেইখিনি মই এই পানীখিনিৰ পৰা উঠাই ল'ম। পিয়াজ বিলাহী কাজু গোটেইবিলাক উঠাই ল'ম আৰু এই পানীখিনি মই থৈ দিম, এইখিনি পেলাই নিদিওঁ। এইখিনি পিছত মই ইউজ কৰিম আৰু এইখিনি বইল কৰি লোৱাখিনি মই এতিয়া এই মাছ 2 টুকুৰা একদম কাইটবিলাক গুচাই ল'ম যাতে এডালো কাইট নাথাকে, কাৰণ সৰু বাচ্চাও মানে খাব। এইখিনি সৰু বাচ্চা খালে এইখিনি প্ৰব্লেম হৈ যাব। মই একদম সাফা কৰি ল'ম মাছখিনি। মাছখিনি সাফা কৰা হৈ গ'ল। এতিয়া বইল কৰি লোৱা এইখিনি মই পেষ্ট বনাই ল'ম মিক্সাৰ গ্ৰাইণ্ডাৰত। এইখিনি মই পেষ্ট বনাই লৈছোঁ আৰু এইখিনি চাওক পটলখিনি এফালে ডাঙৰকে মানে কাটিব লাগিব, এফালে সৰুকে কাটিব লাগিব আৰু এখন চামুচ লৈ পেলাই ভিতৰৰ গুটিবিলাক গোটেইখিনি সাফা কৰি ওলাই দিব লাগিব। এনেকে গোটেইখিনি এনেকে গুটিবিলাক ওলাই ল'ব লাগিব। মই গৰম কেৰাহীত অলপমান মিঠাতেল দি লৈছোঁ, এইখিনি গৰম হ'ব দিম। ইয়াতে কাটি লোৱা পিয়াজ এটা দি দিম সৰু, এইখিনি অকমান ভাজি ল'ম। আৰু এইখিনি মাছখিনি ইয়াতে দি দিম। এইখিনি মই অকমান হালধি দিছোঁ, নিমখ অকমান দিছোঁ আৰু অলপ গৰম মছলা দিছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম গোটেইখিনি, যাতে মাছখিনিত অকমান গৰম মছলা নিমখ হালধিখিনি অকমান ধুনীয়াকৈ লাগি যায় আৰু অকমান ফ্ৰাই হয়। আৰু অকমান এইটো কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এইখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া এইখিনি ভাজি ল'লে টেষ্টটো ভাল হয়, সেইকাৰণে মই অকমান ভাজি লৈছোঁ। আৰু এইখিনি পটলখিনি এখন চামুচ লৈ পেলাই এইখিনি মই পটলকেইটাৰ ভিতৰত ভৰাই যাম। গোটেইকেইটাৰ ভিতৰতে সমানকৈ ভৰাই যাম মই। এইখিনি অকমান চামুচেৰে অলপমান হেঁচি দি ভৰাব লাগিব। এনেকৈ গোটেইকেইটাতে পুৰখিনি ভৰাই ল'ম। গোটেইখিনি মই ভৰাই লৈছোঁ এতিয়া। আৰু এতিয়া কেৰাহীত মই 3 টেবুল চামুচ মিঠাতেল দি লৈছোঁ। ইয়াতে মই অকমান দালচিনি লং আৰু ইলাচি দি লৈছোঁ আৰু জ্বলা 2টা শুকান জলকীয়া।
এতিয়া মই পটলখিনি এনেকৈ কাট লগাই দিম অকমান মানে কাটি দিম যাতে ইয়াতে ভিতৰৰ মছলাবিলাক সোমাই যায় এতিয়া মই এনেকৈ এইখিনি তেলত দি লৈছোঁ পটলখিনি এইখিনি ভাজি ল'ম মই এইখিনি ভাজি ল'ম ইয়াতে মই আদা নহৰু এচামুচ দি লৈছোঁ আৰু এয়া নিমখ দি লৈছোঁ আধা চামুচ হালধি আধা চামুচ ৰঙা জলকীয়া কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ এইখিনি অকণমান ভাজি ল'ম এতিয়া মই এইখিনি পেষ্টখিনি ইয়াতে দি দিম আৰু অকণমান পানী লৈ ইয়াতে দি দিম পেষ্টখিনি এইখিনি মই অকণমান ফ্ৰাই কৰি ল'ম গোটেই মছলাখিনি এইখিনি ফ্ৰাই কৰি লৈছোঁ অলপ এতিয়া এই যে পানীখিনি ৰৈছিল এইখিনি মই ইয়াতে দি দিলোঁ আৰু বেলেগ পানী দিব নালাগে এইখিনি দিলে হৈ যাব এইখিনি মিডিয়াম ফ্লেমত কৰিব লাগিব এতিয়া এইটো উতল আহিছে ইয়াতে মই ধনিয়া গুড়ি অলপমান জিৰাৰ গুড়ি অলপমান আধা চামুচো নহয় তাতকৈ কম হ'ব আৰু গৰম মছলা এইখিনি মই ভালকৈ এতিয়া লৰাই দিম গোটেইখিনি যাতে মিক্স হৈ যায় এনেকৈ অকণমান লৰাই দিছোঁ অকণমান সময় মই ঢাকি থৈ দিম এইখিনি অকণমান ডাঠ হৈ আহিছে এতিয়া আৰু অকণমান সময় ৰাখি ডাঠ হৈ গৈছে এতিয়া চাওঁ এইখিনি ধুনীয়া ডাঠ হৈছে এইটো এতিয়া চাৰ্ভ কৰিব ৰেডি হৈ গৈছে বহুত ধুনীয়া হোৱাৰ এইটো মই ধনিয়া দি দিছোঁ অকণমান এইটো বহুত টেষ্টি ৰেচিপি হয় এইটো সৰু ল'ৰা ছোৱালী হওক ডাঙৰেই হওক সকলোৱে খাব পাৰিব বহুত ধুনীয়া ৰেচিপি হয় আপোনালোকে ট্ৰাই কৰিব আৰু মোক কমেণ্টত জনাব কেনেকুৱা লাগিলে আশা কৰোঁ আপোনালোকে ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু এই ৰেচিপিটো মোৰ ল'ৰাই ট্ৰাই কৰিছে মানে ট্ৰাই কৰা নহয় সি একচুৱেলি খাইছে সি ভাল পায় এনেকৈ সি ভাল পোৱা বস্তুবিলাক বনালে মই তাক খাব দিওঁ ইয়াতে সি খাইছে সকলোৱে খাব পাৰিব আপোনালোকৰ সৰু ল'ৰা ছোৱালী থাকিলে খাব পাৰিব আপোনালোকে দিব পাৰিব এইটো